হাজোত পুনৰ কংকনা হত্যাকাণ্ডৰ তীব্ৰ প্ৰতিবাদ। এইবাৰ হাজো আঞ্চলিক ছাত্ৰ সন্থাই ৰামদিয়াৰ জীয়ৰী কংকনা মজুমদাৰৰ ন্যায় দাবীত ৰূপায়ণ কৰিলে ধৰ্ণা কাৰ্যসূচী। ঘটনাৰ এমাহ উকলি যোৱাৰ পিছতো আৰক্ষীয়ে আজি পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই নবোৱাৰী কংকনা মজুমদাৰৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনাৰ লগত জড়িত কোনো এগৰাকী ব্যক্তিকেই। উল্লেখ্য যে 13 অক্টোবৰ তাৰিখে ডিমা হাছাও জিলাৰ হাতীকোলাস্থিত ৰেলৱে কোৱাৰ্টাৰত ৰহস্যজনকভাৱে চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছিল হাজোৰ ৰামদিয়াৰ কংকনা মজুমদাৰৰ মৃতদেহ। স্বামী দীপেন দাসে কংকনাক হত্যাৰ অভিযোগ উত্থাপন কৰি ডিমা হাছাও জিলাৰ লাংটিং থানাৰ অন্তৰ্গত হাতীখালী আৰক্ষী চকীত স্বামীৰ লগতে পৰিয়ালৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল। আজি পৰ্যন্ত কংকনাৰ স্বামীগৃহৰ এজন ব্যক্তিকো আটক কৰিবলৈ সক্ষম নহল ডিমা হাছাও আৰক্ষীয়ে। ইয়াকে লৈ আজি পুনৰ এই ঘটনাৰ তদন্ত বিচাৰি হাজোৰ ৰাজস্বকৰ চক্ৰবিষয়া কাৰ্যালয়ৰ সন্মুখত হাজো আঞ্চলিক ছাত্ৰ সন্থাই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰাৰ লগতে চক্ৰবিষয়াৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী, আৰক্ষী সঞ্চালক প্ৰধান, আৰক্ষী অধীক্ষক কামৰূপ আৰু ডিমা হাছাও জিলা আৰক্ষী অধীক্ষকলৈ প্ৰেৰণ কৰে স্মাৰক পত্ৰ। যিটো সময়ত আমাৰ অসম চৰকাৰে নাৰী নিৰ্যাতনৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে, তেনে এটা সময়তে আমাৰ হাজোৰ ৰামদিয়াৰ কংকনা মজুমদাৰৰ কংকনা মজুমদাৰ আমাৰ অভয়পুৰ হাজোৰে অভয়পুৰৰ যুৱ কাজানলৈ বিয়া দশাত আবদ্ধ হৈছিলে আৰু এই দীপেন দাস স্বামী দীপেন দাস কৰ্মসূত্ৰে আমাৰ কাৰ্বি আংলঙৰ ৰেলৱে কোৱাৰ্টাৰত বসবাস কৰিছিলে। কিন্তু কিছুদিন পিছত বিবাহৰ কিছুদিন পিছতে ৰেলৱে কোৱাৰ্টাৰত কংকনা মজুমদাৰৰ মৃতদেহ উদ্ধাৰ হৈছে। তাত আমি ছাত্ৰ সন্থাৰ ৰাইজে হত্যাকাণ্ড বুলি অভিযোগ কৰিছিলোঁ। তাৰপিছতে কিন্তু আৰক্ষী প্ৰশাসনে এতিয়ালৈ কোনো ধৰণৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। আজি আমি হাজো অঞ্চলৰ ছাত্ৰ সন্থাই পুনৰবাৰ দাবী উত্থাপন কৰিছোঁ, অতিশীঘ্ৰে কংকনা মজুমদাৰৰ যি হত্যাকাৰী সেই হত্যাকাৰী আটক কৰিব লাগে আৰু উচিত শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অতি দুৰ্ভাগ্যজনক কথা, এমাহ পিছতো কংকনা মজুমদাৰৰ হত্যাকাৰী কেতিয়াও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই। তাতকৈ লাজৰ কথা কি হ'ব পাৰে? আমি প্ৰশাসনক পুনৰবাৰ দাবী জনাইছোঁ, অতি শীঘ্ৰে কংকনা মজুমদাৰৰ হত্যাকাৰীক বিচাৰি উলিয়াই উচিত শাস্তিৰ ব্যৱস্থা কৰিব লাগে।